সেউজীয়া সোণৰ দেশ আমাৰ অসম আৰু আমাৰ এই সেউজীয়া সোণৰ দেশখনক বিশ্ববাসীৰ ওচৰত চিনাকি কৰাই দিয়া এক অন্যতম প্ৰতিষ্ঠান হৈছে টুকুলাই চাহ গৱেষণা কেন্দ্ৰ। নমস্কাৰ, মই ঋতুপৰ্ণাই আপোনালোকলৈ এক বিশেষ প্ৰতিবেদন লৈ আহিছোঁ য'ত আমি দেখুৱাম টুকুলাই চাহ গৱেষণা কেন্দ্ৰৰ ইতিহাসেৰে সমৃদ্ধ এক প্ৰতিবেদন। যোৰহাটৰ বিশ্বপ্ৰসিদ্ধ টুকুলাই চাহ গৱেষণা কেন্দ্ৰ যোৰহাটত অৱস্থিত পৃথিৱীৰ সৰ্বপ্ৰথম তথা সৰ্ববৃহৎ চাহ গৱেষণাগাৰ। 80ৰ দশকৰ প্ৰথমাৰ্ধত অৰ্থাৎ 1881 চনত কেইগৰাকীমান উদ্যোগী বিদেশী চাহ খেতিয়কৰ প্ৰচেষ্টাত কলিকতাত ভাৰতীয় চাহ সংস্থা ইণ্ডিয়ান টি এছ'চিয়েশ্যন চমুকৈ ITI নামেৰে এটা প্ৰতিষ্ঠানৰ জন্ম হয়। পৰৱৰ্তী কালত এই সংস্থাটোৱে চাহৰ বিষয়ে গৱেষণা চলাবলৈ 1900 চনত ডক্টৰ হেৰলট এইচ মান নামৰ এজন কৃষি বিজ্ঞানীৰ তত্বাৱধানত এটা চাহ গৱেষণা বিভাগৰ জন্ম দিয়ে। আৰম্ভণিতে কলিকতাৰ ভাৰতীয় সংগ্ৰহালয়ৰ ৰসায়ন বিভাগৰ পৰীক্ষাগাৰত ডক্টৰ মানে চাহ সম্পৰ্কীয় গৱেষণা আৰম্ভ কৰিছিল আৰু ইয়াৰ পাছত 1904 চনত কাছাৰৰ কান্দিকুৰিত এটা সৰু কীট বিজ্ঞান পৰীক্ষাগাৰ আৰু 1905 চনত অসমৰ মৰিয়নিৰ ওচৰৰ শিলিখা চাহ বাগিচাত এটা ক্ষেত্ৰ পৰীক্ষা কেন্দ্ৰ মুকলি কৰা হয়। এই শাখাকেইটাৰ কাম কাজ কেন্দ্ৰীভূত কৰাৰ উদ্দেশ্যৰে ভাৰতীয় চাহ সংস্থাই 1911 চনত যোৰহাট নগৰৰ পৰা 5 কিলোমিটাৰ দক্ষিণে টুকুলাই নদীৰ পশ্চিমত যোৰহাট মৰিয়নী পথৰ নিচেই কাষতেই অসমৰ গৰ্ব সেউজীয়া সোণ চাহৰ উৎপাদন আৰু প্ৰস্তুতকৰণৰ পদ্ধতিৰ ওপৰত বিস্তাৰভাৱে গৱেষণা চলাবৰ বাবে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ চাহ বাগিচাসমূহক সামৰি বৰ্তমানৰ টুকুলাই চাহ গৱেষণা কেন্দ্ৰটো প্ৰতিষ্ঠা কৰা হৈছিল। পৃথিৱীৰ সৰ্ববৃহৎ আৰু সৰ্বপ্ৰথম চাহ গৱেষণা প্ৰতিষ্ঠান টুকুলাই গৱেষণা কেন্দ্ৰ স্থাপনৰ কৰি থকা মহান উদ্দেশ্যটোৱেই আছিল আধুনিক গৱেষণাৰ দ্বাৰা অধিক আৰু উচ্চ মানবিশিষ্ট চাহ উৎপাদনৰ প্ৰণালী উদ্ভাৱন কৰি চাহ বাগিচাবোৰত সেইসমূহ প্ৰচলন কৰা। চাহৰ উৎপাদন বৃদ্ধি সম্পৰ্কীয় গৱেষণাত এই গৱেষণাগাৰৰ বিশেষ অৰিহণা আছে। তদুপৰি এই কেন্দ্ৰৰে গৱেষণাৰ ফলস্বৰূপে ক্লন পদ্ধতিৰে চাহ ৰুই সোনকালেই আৰু অধিক চাহ গছ পোৱাৰ সম্ভৱ হৈ উঠিছে। চাহ বাগিচাৰ কলঘৰসমূহত প্ৰস্তুত কৰা CTC নামৰ আধুনিক চাহবিধো এই গৱেষণা কেন্দ্ৰই উন্নত কৰি পৃথিৱীত জনপ্ৰিয় কৰি তুলিছে। টুকুলাই চাহ গৱেষণা কেন্দ্ৰত চাহ গছ ৰোৱা, প্ৰতিপাল কৰা, পাত তোলা, সাৰ প্ৰয়োগ কৰা, জলসিঞ্চন, গছত পোক বেমাৰৰ পৰা ৰক্ষা কৰা আদি বিভিন্ন বিষয়ত গৱেষণা চলাই থকাৰ উপৰিও আধুনিক চাহৰ কলাকৰ্ষণ আৰু ইয়াৰ ঔষধি গুণৰ ওপৰতো বিশেষ গুৰুত্ব সহকাৰে গৱেষণা কৰি অহা হৈছে।